জিলা আৰক্ষী অধীক্ষকগৰাকী জনাইছে যে তদন্ত প্ৰক্ৰিয়া আৰক্ষী অব্যাহত ৰাখিছে যিহেতু বৃহৎ পৰিমাণৰ ড্ৰাগছ যোৱাকালি জব্দ কৰিবলৈ সক্ষম হৈছে কাছাৰ আৰক্ষী। আৰু যুৱতী দুয়োগৰাকী আছিল বহিৰাজ্য অৰ্থাৎ মিজোৰামৰ আছিল। মিজোৰামৰ পৰা এইসমূহত যি বৃহৎ পৰিমাণৰ ড্ৰাগছ আছিল, হিৰইন আছিল, এইসমূহ লৈ কাছাৰৰ মাজেদি আচলতে বহিৰাজ্যত প্ৰচাৰৰ উদ্দেশ্য আছিল। আৰু সেয়েহে এই যি দুই যুৱতী আচলতে কাৰ তত্বাৱধানত আচলতে কাছাৰত আহি উপস্থিত হৈছিল বা লগত এই যি চক্ৰৰ লগত কাছাৰৰ আন কোনোবা জড়িত আছে নেকি আৰক্ষীয়ে তদন্ত চলাই আছে। যি দুয়োগৰাকীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, দুয়োগৰাকীক যি সোধপোছ প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আৰক্ষীয়ে। যোৱাকালি কাছাৰ যি সোণাইৰোড অঞ্চলৰ পৰা আৰক্ষী অভিযান চলাই এই বৃহৎ সফলতা লাভ কৰে। প্ৰায় 3 কোটি টকাৰ যি ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হয়। আৰু লগতে দুয়োগৰাকী মিজোৰামৰ যুৱতী, দুয়োগৰাকী পাচাৰকাৰী আছিল দুয়োগৰাকী, আৰু দুয়োগৰাকীক গ্ৰেপ্তাৰ কৰা হৈছে। মিজোৰামৰ আইজলৰ বাসিন্দা এই দুগৰাকী যুৱতী, আৰু দুয়োগৰাকী যুৱতী বৃহৎ পৰিমাণৰ ড্ৰাগছসমূহ কাছাৰৰ শিলচৰলৈ লৈ আহিছিল, আৰু শিলচৰৰ পৰা বহিৰাজ্যলৈ পাচাৰৰ উদ্দেশ্য আছিল বুলি প্ৰাথমিক যি তদন্ত প্ৰক্ৰিয়া তদন্তত আৰক্ষী নিশ্চিত হৈছে। কাছাৰৰ আন কোনোবা এই যি ড্ৰাগছ চক্ৰৰ সৈতে জড়িত আছে নেকি আৰক্ষীয়ে তদন্ত চলাই আছে। বছৰ পাছতে সমগ্ৰ আচলতে তথ্যসমূহ পোহৰলৈ আহিব। কিন্তু এই মুহূৰ্তত যি কথা তুমি হৈছে এয়া হৈছে যে আৰক্ষী যোৱা আচলতে দীৰ্ঘদিনৰ পৰা যি ড্ৰাগছ বিৰোধী অভিযান, আৰক্ষীৰ অভিযান কিন্তু তীব্ৰতৰভাৱে চলি আছে। কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা যায় যিসমূহ ড্ৰাগছ পাচাৰকাৰী বা যিসমূহ সৰবৰাহকাৰী থাকে, এইসমূহ সৰবৰাহকাৰীসকলে নিত্য নতুন কৌশলেৰে আচলতে ড্ৰাগছসমূহ পাচাৰ কৰি থাকে। প্ৰতিনিয়ত দেখিবলৈ পোৱা যায় করিমগঞ্জ বা শিলচৰ বা হাইলাকান্দিতে আৰক্ষীৰ অভিযানত ড্ৰাগছসমূহ উদ্ধাৰ হয়। আৰু উদ্ধাৰৰ পাছত যিসকল পাচাৰকাৰী থাকে, পাচাৰকাৰীসকল গ্ৰেপ্তাৰ হয়। কিন্তু তাৰ পাছতো যিসকল পাচাৰকাৰী আছে বা যিসকল ড্ৰাগছ ব্যৱসায়ী আছে, এইসকলো কিন্তু কোনো অৱস্থাই আচলতে শান্ত নহয়। তেওঁলোকে ননকলেৰে ড্ৰাগছসমূহ পাচাৰ সৰবৰাহ কৰি আছে। আৰক্ষীৰ অভিযানো ক্ৰমান্বয়ে আচলতে তীব্ৰতৰ হৈছে। সেয়েহে হয়তো দুগৰাকী যুৱতীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আমি মকছুদুল চৌধুৰী, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছো। ড্ৰাগছ বা নিচাযুক্ত সামগ্ৰীৰ বিৰুদ্ধে কাছাৰ আৰক্ষীৰ যি অভিযান সি অব্যাহত আছে। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি সপোন আছে, অসমক ড্ৰাগছমুক্ত কৰাৰ যি সপোন আছে, তাৰ কাৰণে আমি অহৰহ চেষ্টা চলাই আছোঁ। আৰু তাৰ এক অভিযানস্বৰূপে আজি এটা অভিযান শিলচৰ টাউনৰ সোণাই ৰোডত এটা অভিযান চলিছিলে। আমাৰ শিলচৰ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অমৃত সিঙৰ নেতৃত্বত এটা অভিযান চলিছিলে। আৰু সেই অভিযানত 25টা বাকচত আমি সাসপেক্টেড টু বি ব্ৰাউন চুগাৰ আৰু নিচাযুক্ত সামগ্ৰী আমি জব্দ কৰিছোঁ। বৰ্তমানলৈকে আমাৰ তালাচী অভিযান চলি আছে। আৰু তাৰ লগতে সম্পৰ্কিত থকা দুগৰাকী মিজো মহিলা, এগৰাকীৰ নাম লালথাম হাই জোৱালি এলিয়াছ আহমাই, তাই 31 বয়সৰ, আৰু এগৰাকী আছে লালহাম্মাই এলিয়াছ ৰামী, তাইক আমি এই তাই দুয়োগৰাকীৰ হাতৰ পৰা আমি এই নিচাযুক্ত সামগ্ৰীখিনি জব্দ কৰিছোঁ। আৰু তেওঁলোকক বৰ্তমানো আমি সোধপোছ কৰি আছোঁ। আৰু আমি গম পোৱা মতে এই যি সামগ্ৰীখিনি আছে চুবুৰীয়া ৰাজ্যৰ পৰা, মিজোৰামৰ পৰা আমাৰ জিলাৰ মাজেদি সৰবৰাহ কৰি বহিৰাজ্যলৈ লৈ যোৱাৰ তেওঁলোক আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।